ৰাজ্যৰ শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ লগতে টেট পৰীক্ষাৰ নতুন গুৰুত্বপূৰ্ণ খবৰ। ভুৱা তথ্যৰে টেট উত্তীৰ্ণক আবেদনত শিক্ষা বিভাগৰ সন্মতি। ৰাজ্যৰ শিক্ষা বিভাগে ভুৱা তথ্যৰে টেট পৰীক্ষাত বহি উত্তীৰ্ণ হোৱাসকলকো শিক্ষক নিযুক্তিত আবেদন কৰিবলৈ সুবিধা দিব বুলি 1 অক্টোবৰত সদৰি কৰা বিষয়টোক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। নাম প্ৰকাশক অনিচ্ছুক একাংশ টেট উত্তীৰ্ণই সংবাদ মাধ্যমক কয় যে এয়া এক ভয়ংকৰ কথা। যিটো পৰীক্ষাত কেৱল বহিবৰ কাৰণে যোগ্যতা নাই, অথচ মিছা তথ্য দি সেই পৰীক্ষাটোত উত্তীৰ্ণ হোৱাৰ পিছত নিযুক্তিৰ বাবে যোগ্যতা লাভ কৰে, সেয়া কেনে এক ভয়ংকৰ কথা হ'ব পাৰে তাক লৈ গভীৰ উদ্বিগ্নতা প্ৰকাশ কৰে এইসকল টেট উত্তীৰ্ণই। চৰকাৰৰ এই আজব তথা ভয়ংকৰ সিদ্ধান্তত বহু ছাত্ৰ ছাত্ৰীৰ প্ৰতি চৰম অন্যায় তথা বিশ্বাসঘাতকতা বুলিও মন্তব্য কৰে এওঁলোকে। ইয়াৰ উপৰিও ই এক অসম্পূৰ্ণ আইন বিৰোধী কাম বুলিও অভিযোগ আনি তেওঁলোকে কয়, যিসকলে অসৎ উপায়েৰে টেট পৰীক্ষাত বহি নিযুক্তি লাভ কৰিলে, আনহাতে যিসকলে চৰকাৰৰ নিয়ম নিৰ্দেশনা পালন কৰি কোনো অসৎ উপায়েৰে উক্ত পৰীক্ষাত নবহিলে তেওঁলোকৰ ভীষণ ক্ষতি হ'ব। শিক্ষামন্ত্ৰীৰ এনে এক আজব তথা ভয়ংকৰ সিদ্ধান্তৰ ফলত বহু ছাত্ৰ ছাত্ৰী একেবাৰে হতাশ হোৱাই নহয়, চৰকাৰৰ যি অকণমান আস্থা আছিল সেয়াও হেৰুৱাব। সেয়েহে তেওঁলোকে চৰকাৰৰ সিদ্ধান্তক পুনৰ এবাৰ বিবেচনা কৰি চাবলৈ অনুৰোধ জনাইছে, নহ'লে পুনৰ হায়াৰ ছেকেণ্ডেৰী টেট অনুষ্ঠিত কৰিবলৈ অনুৰোধ জনাইছে। উল্লেখযোগ্য যে 2021 বৰ্ষৰ জানুৱাৰী মাহত অনুষ্ঠিত হায়াৰ ছেকেণ্ডেৰী টেট পৰীক্ষাত অৱতীৰ্ণ হ'বৰ কাৰণে প্ৰাৰ্থীসকলক বহুতো ক্ৰাইটেৰিয়া তথা এডুকেশ্যন কোৱালিফিকেশ্যন বান্ধি দিয়া হয়। তাৰে ভিতৰত আটাইতকৈ উল্লেখযোগ্য ক্ৰাইটেৰিয়া হ'ল ন্যূনতম 50% স্নাতকোত্তৰ আৰু BEd ডিগ্ৰীধাৰী হ'বই লাগিব। স্নাতকোত্তৰ বা BEd ডিগ্ৰীৰ চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে কোনো কাৰণতে পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ আবেদন কৰিব নোৱাৰিব। লগতে এই কথাও অতি স্পষ্টভাৱে উল্লেখ থাকে যে কোনো প্ৰাণীয়ে যদি ভুৱা তথ্যৰে পৰীক্ষাত অৱতীৰ্ণ হ'বৰ কাৰণে আবেদন কৰে তেন্তে তেওঁ আইনমতে জগৰীয়া হ'ব। উক্ত টেট পৰীক্ষাটোত কেৱল অৱতীৰ্ণ হ'বৰ কাৰণে BEd আৰু স্নাতকোত্তৰ চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে শিক্ষা বিভাগক বহুতো অনুৰোধ তথা আবেদন কৰিছিল, কিন্তু শিক্ষা বিভাগে প্ৰাৰ্থীসকলৰ আশাত চেঁচা পানী ঢালি পোন চাটি এই অনুৰোধ নাকচ কৰিছিল। এতিয়া কথা হ'ল, সদ্য অনুষ্ঠিত হায়াৰ ছেকেণ্ডেৰী টেট পৰীক্ষাৰ বহুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে ভুৱা তথ্যৰে অৰ্থাৎ BEd আৰু স্নাতকোত্তৰ ডিগ্ৰী সম্পূৰ্ণ নোহোৱাকৈ আবেদনৰ সময়ত পাছ আউট বুলি মিছাকৈ লিখি গোটেই তথ্যবোৰ মনে সাজি আবেদনত বহুৱাই দিছে। যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাত ভুৱা তথ্যৰে আবেদন কৰিলে সি এক অপৰাধ হিচাপে চিহ্নিত হোৱাৰ বেলিকাও ই যে এক অপৰাধ হিচাপে চিহ্নিত হ'ব, সেয়া চৰ্চা আৰম্ভ হৈছে টেট উত্তীৰ্ণসকলৰ মাজত। ধন্যবাদ।